Welcome to my YouTube channel Responsible Biker Zone. সকলোকে মোৰ YouTube চেনেলত স্বাগতম জনাইছো। আশা কৰো ভিডিওটো লাষ্টলৈকে চাবা আৰু ভিডিওটো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিবা। লগতে কমেন্ট কৰিবলৈ নাপাহৰিবা দেই। আজি মোৰ ওচৰলৈ এটা ধুনীয়া বস্তু আহিছে। টাইটেল থাম্বনেল চাই চাগে আপোনালোকে গম পাইছে কি বস্তু। বৰ্তমানলৈকে অসমত এইটো বস্তু কাৰো ওচৰত নাই চাগে। তো পলম নকৰি বলক আমি ভিডিওটো আগুৱাই লৈ যাওঁ। ব্ৰেণ্ডিংটো চাই গম পাইছে চাগে। এইটো বক্স মোৰ ওচৰত বেগা অটো এক্সেসৰিজৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। চ' এইটো এক্সট্ৰা স্মক বাৰ্জাৰ বুলি কয়। এইটো চাব পাইছে। এইটো চাইডত থৈ দিছোঁ। এইটো হ'ল বস্তুটো এক্সৰ হেলমেট XBHP 19 এনিভাৰ্চাৰী লিমিটেড এডিশ্যন। তো কেনেকা লাগিছে গাইজ চব। বহুতখিনি কথা লিখা আছে টিনেজাৰ্ছৰ কাৰণে। তো সেইটো কাৰণে হেলমেটটো মোৰ ভাল লাগিলে কাৰণে মই অৰ্ডাৰ দি আজি মোৰ ওচৰত আছে। আৰু অসমত চাগে এইটো হেলমেট এতিয়ালৈকে বৰ্তমান নাই। হেলমেটটোৰ বিষয়ে অলপ ক'বলৈ বিচাৰিছোঁ। হেলমেটটোৰ ফিচাৰ্ছখিনি ক'ম অলপ। এইটো হয় এক্সৰ XBHP লিমিটেড এডিশ্যন, যোনটোৰ লগত আহে আপোনাৰ এণ্টিফগটো আহে জানে। এক্সৰ এণ্টিফগ আহে। গ্ৰাফিক্সখিনি আপোনালোকে চাব পাৰে। বহুতখিনি কথা লিখা আছে ইয়াত। আপোনালোকে চাব পাৰে। আৰু লগতে ইয়াৰ আহিছে ডাবল ভাইজাৰ, ভিতৰত আপোনালোকে চাব পাৰে। ডাবল ভাইজাৰ ডি ৰিং আহিছে। লগতে একজৰ ষ্টিকাৰ্ছ কেইটামান দি পঠাইছে, দেখিব পাইছে আপোনালোকে। এইখিনি আৰু খালি বস্তুটো হ'ল যে এইটো হেলমেট বৰ্তমানলৈকে অসমত এতিয়ালৈকে নাই চাগে। তো সেইটো কাৰণে হেলমেটটোৰ ভিডিঅ' বনাম বুলি ভাবি আহিছিলোঁ, বনালোঁ, আপোনালোকক দেখুৱালোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু যদি অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে চেক কৰি চাব। ইয়াৰ গ্ৰাফিক্সৰ কথা বহুতখিনি আহিছে, লিখা আছে ইয়াত। I don't drink and ride, তাৰপিছত I the biker, ইয়াত আছে আপোনাৰ I ride safe, I say no to drugs, তেনেকৈ বহুতখিনি কথা লিখা আছে। হেলমেটটোত ISI মাৰ্ক আছে, লগতে ডট আৰু ECE চাৰ্টিফাইড হয় হেলমেটটো, সেইকাৰণে বহুত ভাল হেলমেটটো, ঠিকে আছে। আৰু ইয়াৰ গ্ৰামটো আছে আপোনাৰ ৱেইট 1600 গ্ৰাম আছে, চাই ল'ব পাৰে। লগতে এইটো হ'ল XBHP 19 এডিশ্যন। যদি হেলমেটটো অৰ্ডাৰ দিব বিচাৰিছা তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো আছে, গৈ ক্লিক কৰি চাই ল'বা। হেলমেটটোৰ কথা চব লিখা আছে তাত। আৰু যদি অকণমান দিগদাৰ হয় অৰ্ডাৰ কৰিবলৈ তেনেহ'লে মোক ইনষ্টাগ্ৰাম ID দিয়া হ'ব, তাতে চাই পিনে মোক সুধিব পাৰে কেনেকৈ অৰ্ডাৰ দিছিলে, কি কথা, মই চব জনাই দিম। আৰু হেলমেটটো কেনেকৈ লাগিছে গাইজ কমেণ্ট কৰি জনাবা এবাৰ। সকলোৰে কমেণ্টখিনি মই চাম বাৰু, কমেণ্ট কৰি জনাবা কেনেকুৱা লাগিছে, হেলমেটটো ভাল লাগিছে নে বেয়া লাগিছে। আৰু মেইন কথা আপোনালোকে এতিয়ালৈকে ভাবি আছে চাগে ইয়াৰ প্ৰাইচটো কিমান। ইয়াৰ প্ৰাইচটো হ'ল 7100। আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, ডেছক্ৰিপশ্যনত লিংকটো থাকিব। বাকী ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। আৰু ভিডিঅ'টো ভাল পালে যদি লাইক শেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিবতো নাপাহৰিব। চিনেমেটিক্সখিনি সোমোৱাই দিম।